ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ আনন্দত জালুকবাৰী সমষ্টিৰ অন্তৰ্গত বিভিন্ন ঠাইত উৎফুল্লিত হৈ পৰিছে সৰ্বসাধাৰণ ৰাইজ। বাইহাটা চাৰিআলি, শালমাৰা, গোগ, ভোমোলাহাটী, মান্দাকাটাত হিমন্তৰ সমৰ্থকসকলে আবতৰীয়া দেৱালীৰ সৃষ্টি কৰে। আজি উৎফুল্লিত জালুকবাৰীৰ একাংশ ৰাইজে ফটকা ফুলজাৰিৰে আকাশ বতাহ কঁপাই তোলা পৰিলক্ষিত হয়। বহুত পৰিৱৰ্তন হ'ব। হিমন্ত বিশ্ব শৰ্মা যেতিয়াৰ পৰা ইয়াত আহিছে 2001ৰ পৰা বিকাশত ৰাজনীতিটো অব্যাহত আছে। চিএম পোৱাৰ পিছত এতিয়া বেছি বিকাশ হ'ব, সেইখিনি আমি আশা কৰোঁ। জালুকবাৰী সমষ্টিত অধিক ভোটত জয়লাভ কৰিছে হিমন্ত বিশ্ব শৰ্মাই, তাৰ সম্পৰ্কত কি ক'ব? সেইখিনি নিশ্চয় আমাৰ যিখিনি দলীয় কৰ্মী আছে আৰু ৰাইজ আছে গোটেইখিনি আমাৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত আছে, আৰু তেখেতে যেনেকৈ গৈ মানে আমাক যেনেকৈ গাইড দিয়ে আমি তেনেকৈ গৈ থাকিম। কমলপুৰৰ পৰা কেমেৰা পাৰ্চন ভুৱনেশ্বৰ শৰ্মাৰ সৈতে নয়নজ্যোতি দাসৰ ৰিপৰ্ট, জিঅ' নিউজ।